নমস্কাৰ বন্ধুসকল, আজি এটা বিশেষ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল। আৰু আজি বিশেষ ভিডিঅ'টো হ'ল বন্ধুসকল, আজি আপোনালোকক লৈ যাম বন্ধুসকল পাঠশালাৰ বন্ধুসকল আনন্দৰাম বৰুৱা একাডেমীলৈ। বন্ধুসকল, আপোনালোকে আনন্দৰাম বৰুৱা একাডেমীৰ নাম যদি মানে বহুতে শুনিছে আৰু বহুতে শুনাও নাই বন্ধুসকল, আৰু যদি আপুনি শুনা নাই তেতিয়াহ'লে মই কৈ আছোঁ বন্ধুসকল, আনন্দৰাম বৰুৱা একাডেমী হ'ল বন্ধুসকল আগশাৰীৰ এটি প্ৰাইভেট শিক্ষানুষ্ঠান বন্ধুসকল, য'ত প্ৰতি বছৰে বন্ধুসকল মেট্ৰিকতে হওক বন্ধুসকল, হায়াৰ ছেকেণ্ডাৰীতে হওক বন্ধুসকল, মানে চাৰি পাঁচটাই বন্ধুসকল অসমৰ ভিতৰত মানে প্ৰথম হৈয়ে বন্ধুসকল ষ্টেণ্ড কৰে বন্ধুসকল। এইবাৰে বন্ধুসকল মেট্ৰিকত দুটাই কৰিছে, হায়াৰ ছেকেণ্ডাৰীত দুটাই কৰিছে বন্ধুসকল, মানে মুঠৰ পৰা আছে বন্ধুসকল, মানে বহুত মানে ল'ৰা ছোৱালী মানে অসমৰ বিভিন্ন ঠাইৰ পৰা বন্ধুসকল আনন্দৰাম বৰুৱা একাডেমীলৈ আহে বন্ধুসকল। আৰু সেই আনন্দৰাম বৰুৱা একাডেমীখনলৈ আপোনালোকক লৈ যাম বন্ধুসকল, পাঠশালাৰ মানে মেইন টাউনৰ মাজেৰে বন্ধুসকল। আৰু বন্ধুসকল, আমি এই পকা ৰ'দত ঘেলা গৰমত বন্ধুসকল ওলাইছোঁ বন্ধুসকল, আপোনালোকৰ কাৰণে চাওক বন্ধুসকল 40 ডিগ্ৰীমান ওলাইছে বন্ধুসকল আজি, কিন্তু উপায় নাই বন্ধুসকল, এনেকুৱা ৰ'দক চালে নহ'ব, আপুনি যদি ৰ'দক ভয় কৰিছে তেতিয়াহ'লে এই সময়ত আপুনি যাই পথাৰত চাই আহক বন্ধুসকল, কেনেদৰে খেতিয়কে পথাৰত ঘাম মানে মূৰৰ ঘাম মাটিত পেলাই খেতি কৰি আছে বন্ধুসকল, এই ৰ'দ একোৱে নহয় বন্ধুসকল, পথাৰত অলপো ছাঁ পোৱা নাযায়, গতিকে মানে ৰ'দক আপুনি ৰ'দ বুলি ভাবিব নালাগে, আপুনি ঘৰত বহিয়ে মোৰ ভিডিঅ'টো চাই লওক। আৰু আমি যাই আছোঁ এনেকৈ পকা ৰ'দত বন্ধু, এইটো তেল ডিপুত নাপালোঁ কাৰণে বন্ধুসকল এইটো তেল ডিপুত সোমালোঁ বন্ধুসকল, তেল ভৰাই লওঁ বন্ধুসকল, মানে আনন্দৰাম বৰুৱা একাডেমীখন বন্ধুসকল আগতে পাঠশালাৰ মাছমজিয়াতে আছিল বন্ধুসকল, কিন্তু বৰ্তমান বন্ধুসকল বহুত দূৰত লৈ গৈছে পাঠশালাৰ পৰা 2-3 কিলোমিটাৰমান দূৰত বন্ধুসকল, আৰু সেইকাৰণে অলপ মানে কি কয় বাইকত মানে বাইকত নহয় স্কুটিত যাম আমি বন্ধুসকল, আৰু তেল ভৰাই আছে বন্ধুসকল, সেইকাৰণে আমি তেল চেল ভৰাই ল'লোঁ বন্ধুসকল, মানে আমি আনন্দৰাম বৰুৱা একাডেমীয়ে যি চামে বন্ধুসকল, আৰু এয়া চাওক বন্ধুসকল মানে কিমান প্ৰখৰ ৰ'দ বন্ধুসকল, আৰু বন্ধুসকল এয়া হ'ল শ্ৰীৰাম একাডেমী বন্ধুসকল, এইখনো মানে এখন মানে শিক্ষানুষ্ঠান আগশাৰীৰ বন্ধুসকল, মানে পাঠশালা মানে এইটো জানে বন্ধুসকল শিক্ষানগৰী বন্ধুসকল, গতিকে ইয়াত বিভিন্ন ধৰণৰ স্কুল কলেজ আছে বন্ধুসকল, আৰু তাৰে ভিতৰত বন্ধুসকল আশাৰীৰ শিক্ষানুষ্ঠান আনন্দৰাম বৰুৱা একাডেমী বন্ধুসকল। আৰু বন্ধুসকল মানে কি হৈছে, আহি আহি পালোঁ বন্ধুসকল আনন্দৰাম বৰুৱা একাডেমীৰ, মানে বৰ্তমান দুটা কেম্পাছ আগতে বহুত আছিল, এয়া বন্ধুসকল স্কুল বন্ধুসকল, এইখন ক্লাছ 8লৈকে আছে নেকি, আৰু ইয়াৰ ৰাথৰ খুৰা বন্ধুসকল ৰৌদি ৰাথৰ যে আছিল বন্ধুসকল, দাড়ি গছাৰ মানে সেনেকুৱা ষ্টাইলৰ, সেইকাৰণে ৰাথৰ খুৰা বুলিয়ে ক'লোঁ বন্ধুসকল। আৰু এটা কেম্পাছটো পাৰ হৈ আমি সেই বেলেগ কেম্পাছটো যাম বন্ধুসকল, বিল্ডিং চিল্ডিং থকা কেম্পাছটো বন্ধুসকল, আৰু আমি ৰাস্তাটো পাৰ হৈ ল'ব লাগিব, আৰু আমি পাৰ হৈ আছোঁ বন্ধুসকল বৰ্তমান, মানে সিফালেহে বন্ধুসকল ফৰলাইন ৰাস্তাটো এনে জানাই বন্ধুসকল, আৰু বন্ধুসকল এনেকৈ মানে আমি যাইয়ে আছোঁ বন্ধুসকল, মানে আমি আনন্দৰাম বৰুৱা একাডেমীৰ ভিতৰত সোমোৱা মানে ৰাস্তাটো পাই গ'লোঁ বন্ধুসকল, আনন্দৰাম বৰুৱা মহান মনীষীৰ নামেৰেই নামাকৰণ হৈছে বন্ধুসকল, প্ৰথম ICS অফিচাৰ অসমীয়া বন্ধুসকল একাডেমীৰ বন্ধুসকল, আৰু ভিতৰত সোমাই গ'লোঁ বন্ধুসকল, ৱাও বিল্ডিংটো বন্ধুসকল, প্ৰথমবাৰৰ কাৰণে আনন্দৰাম বৰুৱা একাডেমীখন দেখিলোঁ বন্ধুসকল, নতুন কেম্পাছটো বন্ধুসকল বঢ়িয়া বনাইছে বন্ধুসকল, 1তলা 2তলা 3তলা 4তলা বন্ধুসকল, মানে পুৰা মানে ভাল লগা বনাইছে বন্ধুসকল, বন্ধুসকল এয়া ওপৰত উঠি আছোঁ বন্ধুসকল, আৰু এয়া হ'ল চেৰী, মানে বেলেগত চেৰী কেনে আনন্দৰাম বৰুৱা একাডেমীৰ চেৰী, মানে চেৰীটো ভাল লাগিছে, বহুত মানুহ মানে একেলগে ওপৰত উঠিব পাৰে বন্ধুসকল, আপুনিও এনেকুৱাই বনাই ল'ব বন্ধুসকল, মানে মানে এনেকুৱা হ'লে অলপ শ্লিপ কাটি পৰিব ভয় নাথাকে, আৰু বন্ধুসকল এয়া ভিতৰৰ দৃশ্য বন্ধুসকল, বা কি মজা বন্ধুসকল, আৰু এয়া চাওক মানে ভিতৰত এইখিনি চতলহেন বন্ধুসকল, তাতে কিবা অনুষ্ঠান কৰে নেকি বন্ধুসকল, মানে সভা সমিতি হ'লে লাগে নহয় খোলা ঠাই, মানে বিল্ডিংটোৰ ভিতৰত আছে বন্ধুসকল। আৰু বন্ধুসকল আমি ওলাই আহিলোঁ বন্ধুসকল, আৰু বৰ্তমান যাই আছোঁ কেণ্টিনত বন্ধুসকল, যিহেতু আহিছোঁ 10 টকা খৰচ কৰি কেণ্টিনৰ নামত মানে চাহ একাপ খাই যাওঁ দে বন্ধুসকল, উপায় নাই বন্ধুসকল, এয়া যিহেতু নিৰ্মীয়মান অৱস্থাতহে আছে বন্ধুসকল, এয়া বিভিন্ন কাম কৰিব আছে, আৰু বন্ধুসকল এয়া ফৰ্ম এখন ফিল আপ কৰি আছে, মানে যি কামত আহিছিলোঁ বন্ধুসকল, কি কামত আহিছিলোঁ সেই মানে সেইটো নকওঁ দেচোন দে বন্ধুসকল, বাকী বন্ধুসকল এয়া কেণ্টিনত মানে বহি আছোঁ, সি পাঠ সি মানে ফৰ্মখন ফিল আপ কৰি আছে বন্ধুসকল, আৰু মানে এইটো এয়া চাহ আহি গ'ল, চাহ নহয় বন্ধুসকল কফি, কফি খাম, আনন্দৰাম বৰুৱা একাডেমীত আহিছোঁ যিহেতু কফিয়ে খাম বন্ধুসকল, কম দামী নহয় দামী, আৰু বন্ধুসকল এয়া চাহ থাহ খাই ল'লোঁ বন্ধুসকল, আৰু বন্ধুসকল এয়া বাহিৰ মানে ওলাই আহিলোঁ বন্ধুসকল, যাবলৈয়ে হ'ল বন্ধুসকল, এয়া চাওক মানে বহুত ভাল লাগিছে বন্ধুসকল, আপুনিও যদি মানে পঢ়িব খুজিছে বা আপোনাৰ ল'ৰা ছোৱালীয়ে পঢ়াব খোজে বন্ধুসকল আনন্দৰাম বৰুৱা একাডেমী পঢ়াব পাৰে বন্ধুসকল, বহুত ভাল মানে
স্কুল কলেজ বন্ধুসকল মানে একমাত্র মই স্কুল মানে এখন দেখিছো বন্ধুসকল যত ক্লাস ওয়ানৰ পৰা বন্ধুসকল একদম মাস্টার ডিগ্রি লৈকে এম এল লৈকে পঢ়িব পাৰি যত এখনে মানে এনেকুৱা মানে মানে জানাত মই বন্ধুসকল কলেজ এখন দেখিলো বন্ধুসকল জীৱনৰ প্ৰথম যত ইমানখিনি মানে পঢ়িব পৰা ষ্টুডেণ্ট মানে আছে কেপাচিটি আছে বন্ধুসকল গতিকে বন্ধুসকল এনেকৈ ভিডিঅ'টোৰ পৰা বাই বাই ল'লোঁ বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব যদি ভিডিঅ'টো বেয়া লাগিছে ডিছলাইক মাৰি দিব এটা